ধন্যবাদ প্ৰভু, আজিৰ এই সুন্দৰ পুৱাটোৰ বাবে ধন্যবাদ। সুকলমে পাৰ হৈ যোৱা ৰাতিটোৰ বাবে ধন্যবাদ পিতা। সূৰ্যৰ প্ৰতিটো কিৰণৰ বাবে ধন্যবাদ। প্ৰতিটো উশাহৰ বাবে ধন্যবাদ। প্ৰতিটো হাঁহিৰ বাবে ধন্যবাদ। জীৱনত পোৱা প্ৰতিটো সুখৰ বাবে ধন্যবাদ প্ৰভু। প্ৰতিটো সুস্বাদ খাদ্যৰ বাবে ধন্যবাদ। আশ্ৰয়ৰ বাবে এটা গৃহ দিয়াৰ বাবে ধন্যবাদ পিতা। ধন্যবাদ হে পৰম শক্তি, তুমি দিয়া সৌভাগ্য আৰু সমৃদ্ধিৰ বাবে। ভুল শুদ্ধ বিচাৰ কৰিব পৰা শক্তি আৰু জ্ঞান দিয়াৰ বাবে কৃতজ্ঞ হে পিতা। সংকটময় সময়ছোৱাত তুমি দেখুওৱা পথৰ বাবে ধন্যবাদ পিতা। প্ৰতিটো মুহূৰ্ততেই তোমাৰ সুৰক্ষা কৱচেৰে মোৰ লগতে মোৰ পৰিয়ালটোক সুৰক্ষিত কৰি ৰখাৰ বাবে ধন্যবাদ, ধন্যবাদ, ধন্যবাদ। কৃতজ্ঞ হে পৰম শক্তি, তুমি দিয়া এই সুন্দৰ জীৱনটোৰ বাবে, য'ত মোৰ প্ৰতিটো দিন সুখ, শান্তি আৰু সমৃদ্ধিৰে উপচি পৰে। নিজৰ লগতে আন 10জনক সহায় কৰিব পৰাকৈ মোক সামৰ্থ্যৱান কৰি তোলাৰ বাবে হে পৰম পিতা, তোমাক ধন্যবাদ, তোমাক কৃতজ্ঞতা। মোৰ জীৱনৰ প্ৰতিটো পল, প্ৰতিটো ক্ষণ তোমাৰ আশীৰ্বাদ আৰু কৰুণাৰে উপচাই ৰখাৰ বাবে ধন্যবাদ পিতা। এক সুস্থ শৰীৰ, এক সুস্থ মন আৰু এখন সুন্দৰ হৃদয় দিয়াৰ বাবে ধন্যবাদ পিতা। ধন্যবাদ প্ৰভু, হাতলৈ প্ৰত্যেক দিনাই অহা অজস্ৰ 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 ধনৰ বাবে। কৃতজ্ঞ হে পৰম শক্তি, ধন অহাৰ সকলো পথ তুমি মোক খুলি দিয়াৰ বাবে হে পৰম পিতা। জীৱনলৈ অহা নতুন নতুন সুযোগ আৰু সুবিধাৰ বাবে তোমাক ধন্যবাদ। জীৱনলৈ প্ৰতিটো দিনতেই অহা প্ৰাচুৰ্যৰ বাবে ধন্যবাদ পিতা। তোমাক অনুভৱ কৰিব পৰাকৈ মোক উৰ্জাবান কৰি তোলাৰ বাবে কৃতজ্ঞ হে পৰম শক্তি। জীৱনলৈ অহা প্ৰতিটো সুখ দুখৰ মুহূৰ্তৰ বাবে ধন্যবাদ। ধন্যবাদ হে প্ৰভু, মোৰ মনত থকা আত্মবিশ্বাস আৰু সাহসৰ বাবে। ধন্যবাদ প্ৰভু, জীৱনত পোৱা সৰু ডাঙৰ সকলোখিনি অভিজ্ঞতাৰ বাবে। কৃতজ্ঞ হে পৰম পিতা, তুমি মোক দিয়া মোৰ সুন্দৰ পৰিয়ালটোৰ বাবে। প্ৰতিটো মুহূৰ্ততে হাঁহি আৰু সুখেৰে উপচাই ৰখা মোৰ মনটোক বুজিব পৰা এজন জীৱন সংগী দিয়াৰ বাবে ধন্যবাদ পিতা। মোক জীপাল কৰি ৰখা মোৰ বন্ধু বান্ধৱীবোৰৰ বাবে তোমাক ধন্যবাদ প্ৰভু। ধন্যবাদ, ধন্যবাদ, ধন্যবাদ হে পৰম শক্তি, তুমি মোক তোমাৰ আটাইতকৈ প্ৰিয় সন্তান হিচাপে আৱৰি থকাৰ বাবে ধন্যবাদ, ধন্যবাদ। কৃতজ্ঞ, কৃতজ্ঞ, কৃতজ্ঞ পৰম পিতা, কৃতজ্ঞ।